ৱেলকাম টু মাৰ ইউটিউব চেনেল ইটছাৰ এডুকেচনেল হাব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীত মানে ক্লাছ ছিক্সৰ গণিত বিষয়ৰ অনুশীলনী ওৱান এ এইটো আমি আজি আলোচনা কৰিম ইয়াৰে যিকে গোটেইকেইটা কুৱেশ্যন আমি আলোচনা কৰিম তোমালোকৰ যদি পি ডি এফ ফাইল লাগে তথাপি পাই যাবা তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থকা একেবাৰে সহজ ভাষাত তোমালোকক বুজাবলৈ চেষ্টা কৰিম তো ইয়াতে চাওক প্ৰথম প্ৰশ্নটো কি কৈছে ভাৰতীয় পদ্ধতিৰ তলৰ সংখ্যাবোৰ শব্দৰে লিখা শব্দৰে লিখা মানে ইয়াতে যিবোৰ সংখ্যা আছে সেই সংখ্যাবোৰৰ নাম লিখিবলৈ গৈছে তো সংখ্যাবোৰৰ নাম লিখোঁতে সদায় আমি সোঁফালৰ পৰা বাওঁফালে আহিব লাগে সোঁফালে যিটো প্ৰথম অংক আছে সেইবোৰক এইটো একক দহক শতক হাজাৰ ইয়াতে কমা আছে যিটো এইটো হাজাৰৰ ঘৰত আছে গতিকে এইটো কি হ'ব এইটো নাম হ'ব এইটোৰ নাম হ'ব তোমাৰ পাঁচ হাজাৰ এইটোৰ নাম হ'ব পাঁচ হাজাৰ আৰু এইফালে আছে তোমাৰ কিমান তিনিশ তিনিশ সাত এইটো হৈছে ইয়াৰে নাম তাৰমানে এইটো আমি শব্দৰে লিখিলোঁ মানে এইটো আল্টিমেটলি আমাৰ নাম লিখিবলৈ গৈছে তো গতিকে এইটো আমাৰ নামটো আমি লিখি দিলোঁ দুই নম্বৰ আছে চোৱা একক দহক শতক হাজাৰ তো এইটো ওঠৰটো তোমাৰ কমাৰ ভিতৰত আছে মানে এইটো কিহত আহিব এইটো হাজাৰত আহি যাব ত' এইটো তুমি কি লিখিবা এইটো লিখা তুমি ওঠৰ হাজাৰ ওঠৰ হাজাৰ ছয় এইটো হ'ব ওঠৰ হাজাৰ ছয় এইটো হ'ল ইয়াৰে নাম বুজি পালা নিশ্চয় তিনি নম্বৰ যিটো আছে তিনি নম্বৰটো ছাৰ তিনি নম্বৰত কি কৈছে ইয়াতে একক দহক শতক হাজাৰ অজুত লাখ এইটো কিন্তু লাখত আহিছে গতিকে এইটো আমি লাখত লিখিব লাগিব তো এইটো তোমাৰ ইয়াতে কিমান আছে তিনি আছে গতিকে এইটো আহিব তোমাৰ তিনি লাখ তিনি লাখ ইয়াতে আছে কিমান তোমাৰ আঠষটি ইয়াতে আঠষষ্ঠি বা তোমালোকে যদি আঠষষ্ঠি গোৱা তথাপি হ'ব তিনি লাখ আঠ আঠষট্টি হাজাৰ আঠষটি হাজাৰ আৰু ইফালে আছে কিমান পাঁচশ ন এটা আহিব পাঁচশ এইটো ন এইটো হ'ল শব্দৰে লিখা বা ইয়াৰে নাম চাৰি নম্বৰটো চোৱা এইটো একক দশক শতক হাজাৰ উজুত লাখ তো ইয়াতে আছে তোমাৰ চৈধ্য লাখ এইটো চৈধ্য লাখ এইটো সাত হাজাৰ সাত হাজাৰ এইটো আছে তোমাৰ ছয়শ ছয়শ তেৰ এইটো হৈছে ইয়াৰে নাম ছয় পাঁচ নম্বৰটো কি কৈছে চোৱা একক দহক শতক হাজাৰ উজুত লাখ নিযুত কৌটি তাৰমানে ইয়াতে কিমান আছে চোৱা ইয়াতে আছে তোমাৰ ছয়ত্ৰিছ কোটি ছয়ত্ৰিছ কোটি তাৰপিছত আছে এইটো পঞ্চল্লিছ লাখ এইটো পঞ্চল্লিছ পঞ্চল্লিছ লাখ তাৰপিছত আছে এইটো তেৰ হাজাৰ তেৰ হাজাৰ আৰু তাৰপিছত আছে কিমান আঠশ আঠশ আৰু এইটো কিমান আছে ঊনপঞ্চাছ ঊনপঞ্চাছ এইটো হৈছে ইয়াৰে নাম ছয় নম্বৰ চোৱা ছয় নম্বৰত কিমান আছে ছয় নম্বৰটো হৈছে তোমাৰ একক দহক শতক হাজাৰ উজুত লাখ নিযুত কৌটি তো এই গোটেইখিনি কৌটিত আহি যাব তো ইয়াতে আহিব তোমাৰ এইটো ছয় শ ত্ৰিছ কোটি এইটো হ'ল ছয়শ ত্ৰিছ কোটি ইয়াতে আছোঁ তোমাৰ ছেভেণ্টি এইট মানে আঠ সত্তৰ আঠ সত্তৰ লাখ আৰু ইফালে আছে কিমান পয়ষষ্ঠি হাজাৰ এতিয়া পয়ষষ্ঠি পয়ষষ্ঠি হাজাৰ বুজি পালা সাত নম্বৰটো চোৱা সাত নম্বৰটোত এইটো কিমান আছে এইটো তুমি গনা এইটো সুফালৰ পৰা বৰফালে একক দশক শতক হাজাৰ উজুত লাখ নিযুত কৌটি এটাই চোৱা যিটো তোমাৰ কোটি আছে কোটিটো আকৌ এই আছে তোমাৰ একক দশক শতক হাজাৰ মানে এইটো কি হ'ব এইটো হ'ব তোমাৰ দুই হাজাৰ দুই হাজাৰ এশ চল্লিছ দুই হাজাৰ এশ চল্লিছ কোটি দুই হাজাৰ এশ চল্লিছ কোটি আৰু ইফালে আছে তোমাৰ তেৰ হাজাৰ এইটো তেৰ হাজাৰ হাজাৰ বা তোমালোকে হেজাৰো লিখিব পাৰা আৰু ইফালে আছে পাঁচশ পাঁচ শ বুজি পালা এইখিনি ইয়াৰে পিছত দুই নম্বৰ চোৱা দুই নম্বৰত কি কৈছে ভাৰতীয় পদ্ধতি তলৰ সংখ্যাবোৰ অংকৰে লিখা এইটো আমাৰ ভাৰতীয় পদ্ধতিত লিখিব লাগিব তো ভাৰতীয় পদ্ধতিত তুমি যদি লিখিবলৈ যোৱা একেবাৰে ইজিলি তোমালোকক কৈ আছো তোমালোকে শেষৰ পৰাও লিখিব পাৰা বা তোমালোকে ইফালে বাওঁফালৰ পৰা সোঁফালেও লিখিব পাৰা বা সোঁফালৰ পৰা তুমি বাওঁফালেও লিখিব পাৰা তোমাৰ যিটো ইজি হয় তুমি সেইটো লিখিবা এতিয়া চোৱা শেষৰ যিটো সংখ্যা আছে সেইটো কিমান আছে তেইছ আছে গতিকে তুমি এইটো লিখা এইটো তেইছ আৰু এইফালে আছে কিমান পাঁচশ তো একক দশক এটা আহিব শতক ত' এইটো হৈ গ'ল মানে পাঁচশ তেইছ হ'ল এইটো পাঁচশ তেইছ এইখিনি হৈ গ'ল তাৰে পিছত আছে চৈধ্য হাজাৰ তো যিটো তই হাজাৰৰ ঘৰত আছে গতিকে এইফালে কমা লাগিব যিহেতু তোমাৰ ভাৰতীয় পদ্ধতি বুলি কৈছে গতিকে হাজাৰৰ পিছত কমা দিবই লাগিব তো একক দশক শতক হাজাৰ মানে হাজাৰৰ ঘৰত কিমান আহি গৈছে চৈধ্য আহি গৈছে তো ইয়াতে চোৱা চৈধ্য হাজাৰ পাঁচশ তেইছ বুজি পালা দুই নম্বৰত কি কৈছে চোৱা ইয়াতে আছে তোমাৰ সাতাৱন্ন হাজাৰ ষাঠি ত' তুমি প্ৰথমতে ইয়াতে কি লিখা এইটো ষাঠি লিখিলা ইয়াৰ পিছত আছে সাতাৱন্ন হাজাৰ ইয়াতে কিন্তু হাজাৰৰ কথা কৈছা সাতাৱন্ন মানে কি ফিফটি চেভেন এতিয়া ছাৰ হাজাৰৰ কথা কৈছা তো এইটো একক দশক শতক হাজাৰ এতিয়া পাঁচ হাজাৰ আহিছে ত' তুমি মাজত এটা কি দিব লাগিব জিৰ' দিব লাগিব আৰু ইয়াতে এটা কি আহিব কমা আহিব বুজি পালা এতিয়া চোৱা এইটো একক দহক শতক হাজাৰ তো এতিয়া সাতাৱন্নটো ডাইৰেক্টলি হাজাৰত আহি গৈছে তো ইয়াতে সাতাৱন্ন হাজাৰ এইখিনি হৈ গ'ল তাৰপিছত আছে তিনি লাখ তো ইয়াতে এটা কমা দিব লাগিব আৰু ইয়াতে আহিব তিনি এইটো হৈ গৈছে তিনি লাখ সাতাৱন্ন হাজাৰ ষাঠি এইটো হৈ গৈছে চোৱা একক দহক শতক হাজাৰ অজুত লাখ তেতিয়া আহিছে তিনি লাখ সাতাৱন্ন হাজাৰ ষাঠি বুজি পালা তাৰে পিছত আছে তোমাৰ তিনি নম্বৰটো তিনি নম্বৰত কি কৈছে চোৱা তেৱন্ন লাখ ছয় হাজাৰ তিনিশ চল্লিছ তো ইয়াতে তিনিশ চল্লিছ বুলি কৈছে তো শেষত আছে কিমান তোমাৰ চল্লিছ তো চল্লিছ লিখা তাৰপিছত আছে তিনিশ তো ইয়াতে তিনি দিয়া ছয়টো হৈ গ'ল তিনিশ চল্লিছ হৈ গ'ল আৰু ইয়াতে কি কৈছে ছয় হাজাৰ তো ছয় লিখা তো ছয় হাজাৰ আহি গ'ল ইয়াতে কি আহিব কমা আহিব এতিয়া লক্ষ্য কৰা একক দহ শতক হাজাৰ তো ছয় হাজাৰ হৈ গ'ল আৰু ইফালে আছে তেৱন লাখ তো তেৱন লাখ মানে কি ফিফটি থ্ৰী এতিয়া তুমি ইয়াৰ পৰা কাউণ্ট কৰি চোৱা এইখিনি তেৱন লাখটো তেৱন টো তোমাৰ লাখৰ ঘৰত আহিছেনে নাই ইয়াতে তোমাৰ তেৱনটো ক'ত আছে লাখৰ ঘৰত আছে তুমি চাই ল' এইটো লাখৰ ঘৰত আহিছেনে নাই কেনেকৈ চাবা এনেকৈ চোৱা একক দহ শতক হাজাৰ এইটো অজুতত আহি গৈছে ত' তুমি মাজত এটা কি কৰিবা জিৰ' বঢ়াই দিবা এইটো এতিয়া আহি গৈছে চোৱা কেনেকৈ আহিছে একক দহক শতক হাজাৰ উজুত লাখ তো ইয়াতে এটা কি লাগিব কমা লাগিব তো এইটো হৈছে তোমাৰ তেৱন্ন হাজাৰ তেৱন্ন লাখ ছয় হাজাৰ তিনিশ চল্লিছ এইটো হৈ গ'ল বুজি পালা নিশ্চয় ইয়াৰে পিছত চোৱা চাৰি নম্বৰটো কি গৈছে ছয়সত্তৰ ইয়াতে চোৱা তেত্ৰিছ হাজাৰ ছয়সত্তৰ বুলি কৈছে ছয়সত্তৰ মানে কি ছেভেণ্টি ছিক্স তেতিয়া তুমি ছেভেণ্টি ছিক্স লিখিলা ছয়সত্তৰ হৈ গ'ল ইয়াৰে পিছত আছে তেত্ৰিছ হাজাৰ তেত্ৰিছ হাজাৰ মানে কি হ'ব থাৰ্টি থ্ৰী কিন্তু ইয়াতে চোৱা যিটো থাৰ্টি থ্ৰী আছে এইটো ক'ত আছে এইটো হাজাৰৰ ঘৰত আছে গতিকে তুমি ইয়াতে এটা কি দিব লাগিব জিৰ' দিব লাগিব আৰু ইয়াতে এটা কমা আহিব সেইটো হ'ল একক দহক শতক হাজাৰ মানে এইখিনি তোমাৰ আহি গ'ল হাজাৰৰ ঘৰত তাৰে পিছত আছে চোৱা এইটো চৌৱন্ন লাখ মানে ইয়াতে আহিব কি ফিফটি ফ'ৰ এতিয়া চোৱা ফিফটি ফ'ৰটো আছে লাখৰ ঘৰত আছে ছাৰ এইটো লাখৰ ঘৰত আহিছেনে নাই একক দশক শতক হাজাৰ অজুত লাখ তো এইটো লাখৰ ঘৰত আহি গৈছে গতিকে তুমি ইয়াতে এটা কমাই দিয়ে ইয়াতে জিৰো দিয়াৰ কোনো দৰকাৰ নাই এইটো হ'ল একক দশক শতক হাজাৰ অজুত লাখ বুজি পালা মানে ফিফটি ফ'ৰটো এইটো লাখত আছে আৰু ইয়াতে আছে তোমাৰ বিৰান্নব্বৈ কোটি তাৰমানে কি লিখিব লাগিব নাইণ্টি টু বিৰান্নব্বৈ মানে নাইণ্টি টু এতিয়া চোৱা এইটো নাইণ্টি টুটো কোটিৰ ঘৰত আছে তইতো কুটিৰ ঘৰত আহিছেনে নাই তুমি চাই লোৱা একক দহক শতক হাজাৰ অজুত লাখ নিযুত কোটি তো ইয়াতে এটা কি দিব লাগিব কমা দিব লাগিব তো এইটো হৈ গ'ল নাইন টু ফাইভ ফ'ৰ থ্ৰী থ্ৰী জিৰ' ছেভেন ছিক্স এইটো হ'ল ইয়াৰে আনচাৰ পাঁচ নম্বৰ চোৱা পাঁচ নম্বৰত কি কৈছে এতিয়া চোৱা এইটো কৈছে যে নশ তো এতিয়া তুমি নশ লিখি লোৱা নশ এইটো একেবাৰে শেষত নশ আছে তাৰপিছত আছে ঊনচল্লিছ এইটো ক'ৰ ঘৰত আছে হাজাৰৰ ঘৰত আছে একক দশ শতক হাজাৰ ইয়াতে যিটো আহিব হাজাৰ আহিব ঊনৈচল্লিছ মানে কি আহিব থাৰ্টি নাইন আৰু এতিয়া এটা কমাল লাগিব চোৱা একক দশতক হাজাৰ এইটো মানে থাৰ্টি নাইনটো হাজাৰৰ ঘৰত আহি গৈছে আঠচল্লিছ কোটি ইয়াতে তোমাৰ অঁ ইয়াতে আছে পাঁচশ আঠচল্লিছ কোটি পাঁচশ আঠচল্লিছ কোটি আছে মানে পাঁচশ আঠচল্লিছ যিটো থাকিব সেইটো তোমাৰ চোৱা পাঁচশ আঠচল্লিছ মানে ফৰ্টি এইট এইটো ক'ত থাকিব কোটিৰ ঘৰত থাকিব এতিয়া এইটো কোটিৰ ঘৰত আহিছেনে নাই চোৱা একক দশ শতক হাজাৰ উজুত এইটো লাখ তাৰপিছত আহিছে কোটি মানে এইটো হ'ব একক দশ শতক হাজাৰ উজুত লাখ এইটো আহিব নিযুত তাৰপিছত আহিব কোটি এতিয়া কমাহিব ইয়াতে ইয়াতে এটা কি দিব লাগিব কমাই দিব লাগিব তো এতিয়া তোমাৰ এইটো হৈ গ'ল ভাৰতীয় পদ্ধতিত নাম হৈ গ'ল তো এইটো চোৱা একক দহক শতক হাজাৰ অজুত লাখ নিযুত কোটি তো পাঁচশ আঠচল্লিছ আছিল এইটো কোটিৰ ঘৰত আছিল তো এই গোটেইখিনি কোটিৰ ঘৰত আহি গৈছে তো এইটো হৈছে ইয়াৰে আনচাৰ ছয় নম্বৰ চোৱা এইটো কৈছে তোমাৰ দুই হাজাৰ সাত কোটি নব্বৈ লাখ পঞ্চাছ হাজাৰ এতিয়া পঞ্চাছ হাজাৰ বুলি কৈছে তো তুমি ইয়াতে ডাইৰেক্টলি আৰু পঞ্চাছ হাজাৰ লিখি লোৱা পাছৰ পিছত তোমাৰ চাৰিটা জিৰ' আহিব পঞ্চাছ হাজাৰ হৈ গ'ল এইটো একক দহক শতক হাজাৰ মানে পঞ্চাছটা হাজাৰৰ ঘৰত আহিছে তাৰপিছত আছে নব্বৈ লাখ এটা কমা দিয়া এইটো নব্বৈ লাখত আহি গৈছে চোৱা একক দহ শতক হাজাৰ উজুত লাখ নব্বৈ লাখ আহি গৈছে তাৰপিছত আছে তোমাৰ দুই হাজাৰ সাত দুই হাজাৰ সাত মানে এইটো আহিব কি টু ডাবল জিৰ' ছেভেন দুই হাজাৰ সাত হ'ল এইটো আছে কোটিৰ ঘৰত এতিয়া চোৱা ইফালৰ পৰা চোৱা তুমি এইটো কোটিৰ ঘৰত আহিছেনে নাই দুইশ সাতটো একক দহক শতক হাজাৰ অজুত লাখ নিযুত কোটি এইটো কুটিৰ ঘৰত আহিছে গতিকে এইটোৱে হৈছে ইয়াৰে আনচাৰ এইটো আনচাৰ ইয়াৰে পিছত তিনি নম্বৰ চোৱা তিনি নম্বৰত কি কৈছে ভাৰতীয় পদ্ধতিমতে কমা বহোৱা আৰু সংখ্যাবোৰ শব্দৰে লিখা এইটো ইয়াতে যিকেইটা তোমাৰ সংখ্যা আছে সেইবোৰত কমা বহাব লাগিব আৰু তুমি কি কৰিব লাগিব ইয়াৰে তুমি নামবোৰো লিখিব লাগিব তো ইয়াতে চোৱা এটা আছে তোমাৰ ছিক্স থ্ৰী টু এইট ত' এইটো তুমি লিখা ছিক্স থ্ৰী টু এইট তো আমাৰ ভাৰতীয় পদ্ধতি তুমি হাজাৰৰ ঘৰত আগতে তুমি কমা বঢ়াব লাগিব তো একক দশক শতক আৰু এইটো আছে হাজাৰ এইটো হাজাৰৰ ঘৰত আছে গতিকে সেইকাৰণে ইয়াতে কমা দিলোঁ এইটো হৈছে ভাৰতীয় পদ্ধতি ত' এতিয়া নামটো লিখিব লাগে এতিয়া চোৱা একক দশক শতক হাজাৰ এইটো ছয় আছে মানে এইটো কি হ'ব ছয় হাজাৰ হ'ব ছয় হাজাৰ তাৰপিছত আছে তিনিশ আঠাইছ এইটো হ'ব তিনি শ এইটো আঠাইছ আঠাইছ তিনিশ আঠাইছ দুই নম্বৰটো চোৱা দুই নম্বৰটো আছে তোমাৰ একক দহক শতক হাজাৰ তো ইয়াতে তুমি এইটো লিখিব লাগিব ছেভেন টু ফাইভ থ্ৰী নাইন তো এইটো তুমি ইয়াতে কমা দিব লাগিব তিনিঘৰ বাদ দি কমা দিলে এইটো আমাৰ ভাৰতীয় পদ্ধতিত হৈ যায় এতিয়া এইটো নাম লিখিব লাগিব চোৱা একক দহ শতক হাজাৰ মানে এতিয়া তোমাৰ বাসত্তৰটো হাজাৰ ঘৰত আহিছে ত' তুমি ইয়াতে লিখিব লাগিব এইটো তোমাৰ বাসত্তৰ বাসত্তৰ হাজাৰ তাৰপিছত আছে কি একক দহ শতক মানে পাঁচশ অঁ চৰি এইটো আহিব পাঁচ শ আৰু ইফালে কিমান আছে ঊনচল্লিছ ঊন চল্লিছ এইটো হ'ল ইয়াৰ নাম ইয়াৰে পিছত এইটো চোৱা প্ৰথমতে লিখি লোৱা ছিক্স জিৰ' এইট থ্ৰী টু নাইন তো এইটো ইয়াতে কমাই আহিব আৰু ইয়াতো ইয়াতে কমাই আহিব প্ৰথমতে তিনিটা ঘৰ এৰি দিবা তাৰপিছত দুটা দুটা ঘৰ এৰি কমা দি যাবা এইটো ভাৰতীয় পদ্ধতি একক দহ শতক হাজাৰ উজুত লাখ তো ইয়াতে চোৱা যিটো তোমাৰ ছয়টো আছে এইটো লাখৰ ঘৰত আছে চোৱা আকৌ চোৱা একক দহ শতক হাজাৰ উজুত লাখ তো এইটো হ'ব তোমাৰ কি হ'ব এইটো হ'ব ছয় লাখ এটু হল ছয় লাখ তারপর আছে কি 8000 হাজার আট হাজার আর তারপিছত আছে কি তিনশ উনত্রিশ এটা হব তোমার তিনশ উনত্রিশ তার পিছত আছে চারি নম্বর টু শা তুমি প্রথমতে তো প্ৰথমতে তিনিঘৰে এৰা এইটো তিনিঘৰেলোঁ দুই ঘৰেলোঁ আকৌ দুইঘৰে এৰিলোঁ তো একক দহ শতক হাজাৰ উজুত লাখ নিযুত কোটি মানে ইয়াতে চোৱা যিটো ওৱান আহিছে ওৱানটো ক'ত আহিছে কোটিৰ ঘৰত আহিছে তো এটা আমি লিখিম এক কোটি এইটো হ'ল এক কোটি তাৰপিছত ছয়তে যিটো থাৰ্টি ছিক্স আছে মানে ছয়ত্ৰিছ আছে এইটো একক দহ শতক হাজাৰ উজুত লাখ এইটো লাখৰ ঘৰত আহিছে মানে এইটো হ'ব কি ছয়ত্ৰিছ লাখ ছয়ত্ৰিছ লাখ তাৰপিছত মইতো ক'ত আছে হাজাৰৰ ঘৰত আছে একক দহশক হাজাৰ তাৰমানে এইটো হ'ব কি ন হাজাৰ ন হাজাৰ তাৰপিছত আহিব কি ত্ৰিছ এইটো হ'লেৰে আনচাৰ ইয়াৰে পিছত তুমি পাঁচ নম্বৰ চোৱা পাঁচ নম্বৰত কি কৈছে এইটো আছে তোমাৰ ফ'ৰ এইট নাইন টু ছিক্স জিৰ' ছেভেন ফ'ৰ জিৰ' প্ৰথমতে তিনিটা এৰা তাৰপিছত দুটা এৰা তাৰপিছত দুটা এৰা তো একক দশক শতক হাজাৰ উজুত লাখ নিযুত কোটি তো এই গোটেইখিনি ক'ত আহি গৈছে এইটো কোটিৰ ঘৰত আহি গৈছে তো এইটো হ'ব তোমাৰ আঠচল্লিছ কোটি আঠ চল্লিছ আঠচল্লিছ কি হ'ব এইটো কোটি তাৰপিছত আছে কি চোৱা একক দহক শতক হাজাৰ উজুত লাখ মানে বিৰান্নব্বৈ লাখ বিৰা নব্বই লাখ তারপর আছে তোমার ষাঠি হাজার ষাঠি হাজার আর ইফে আছে সাতশ চল্লিশ শ আর ইফে কি আছে চল্লিশ আছে এটা হল সাতশ চল্লিশ বুঝি পালা ছয় নম্বর এটু ছয় আছে কি ফাইভ সেভেন জিরো নাইন টু থ্রি জিরো ফাইভ সেইটো তিনি ঘৰ ইফালে দুই ঘৰ ইফালে দুই ঘৰ ইফালেও দুই ঘৰ চৰাইটো কিমানত আহিল একক দহক শতক হাজাৰ উজুত লাখ নিযুত কোটি অঁ এইটো কমাব নালাগে কাৰণ আমাৰ ভাৰতীয় পদ্ধতিত কোটিৰ ওপৰত নাই তো এইটো কোটি এইটো আহিব কোটিৰ ঘৰত আহিব কোটিৰ ঘৰত কি কি আহিছে দুইশ পঁয়ত্ৰিছ ত'টো লিখিব লাগিব এইটো দুইশ এইটো পঁয়ত্ৰিছ দুশ পঁয়ত্ৰিছ আৰু ইফালে কি হ'ল কোটি এইটো হ'ব দুইশ পঁয়ত্ৰিছ কোটি একক দহ শতক হাজাৰ অজুত লাখ তাৰপিছত আহিব সত্তৰ লাখ অঁ চৰি এটা আহিব তোমাৰ সত্তৰ লাখ তাৰপিছত আহিব কি তোমাৰ বিৰান্নব্বৈ হাজাৰ বিৰান্নব্বৈ হাজাৰ তাৰপিছত আছে তোমাৰ তিনিশ পাঁচ এইটো তিনিশ পাঁচ তিনিশ আৰু ইফালে আহিব পাঁচ এইটো হ'ল আনচাৰ ইয়াৰে পিছত চোৱা যিটো তোমাৰ চাৰি নম্বৰ যিটো প্ৰশ্ন আছে চাৰি নম্বৰ প্ৰশ্নটো একেবাৰে ইজি হয় ইয়াতে এটা সংখ্যা দিছে চোৱা ছিক্স ছেভেন থ্ৰী টু ফাইভ চেভেন ফ'ৰ নাইন সংখ্যাটোৰ ক্ষেত্ৰত সাত দুটাৰ স্থানৰ মানৰ পাৰ্থক্য লিখা এতিয়া দুটা হাত আছে চোৱা এইটো হৈছে সাত আৰু এইটো হৈছে সাত এইটো হৈছে প্ৰথম হাত আৰু এইটো হৈছে ছেকেণ্ড হাত হাত ত' এইটো চোৱা প্ৰথম যিটো হাত আছে তো এইটো এনেকৈ লিখি লোৱা ত' এইটো প্ৰথম হাতৰ স্থানমান প্ৰথম হাতৰ স্থানমান প্ৰথম হাতৰ স্থানমান কিমান আছে চোৱা একক দশক শতক মানে এইটো আছে কিমান সাতশ শতকত আছে যিহেতু গতিকে সাতশ হ'ব তাৰপিছত তোমাৰ যিটো দ্বিতীয় হাত আছে দ্বিতীয় এইটো হাতৰ স্থানমান স্থান মান এইটো কিমান হ'ব চোৱা একক দহক শতক হাজাৰ উজুত লাখ নিযুত মানে এইটো হ'ব তোমাৰ সত্তৰ লাখ তো এইটো আহিব একক দশক শতক হাজাৰ উজুত লাখ সত্তৰ লাখ হৈ গ'ল এতিয়া তুমি কি কৰিব লাগিব এই দুটাৰ পাৰ্থক্য ওলাব লাগিব পাৰ্থক্য মানে তুমি এইটোৰ পৰা এইটো মাইনাছ কৰি দিয়া এইটো পাৰ্থক্য আহি যাব দিয়াৰ ফল এইটো তোমাৰ স্থান মানৰ পাৰ্থক্য স্থান এইটো মানৰ পাৰ্থক্য স্থানমানৰ পাৰ্থক্য কিমান আহিব ছেভেন এক দুই তিনি চাৰি পাঁচ ছয় মাইনাছ এইটো কৰা এক দুই হৈ গ'ল তো এইটো তুমি এনেকৈ বঢ়াই লৈ তুমি মাইনাছ কৰি দিবা এতিয়া জিৰ' লাগিব ছয়টা তাতে এক দুই তিনি চাৰি পাঁচ ছয় আৰু ইফালে আহিছে তোমাৰ জিৰ' জিৰ' ছেভেন এইটো মাইনাছ কৰি দিয়া মাইনাছ কৰিলে এইটো কিমান আহিব ইফালে আহিব জিৰ' জিৰ' দহৰ পৰা সাত গ'লে তিনি ইফালে থাকিব ন ন ন আৰু এইফালে থাকিব ছয় মানে এইটোৰ এন্সাৰ আহিব ছিক্স ট্ৰিপল নাইন থ্ৰী ডাবল জিৰ' এইটো হ'ল ইয়াৰে আনচাৰ তাৰপিছত চোৱা এইটো দুই নম্বৰ কি কৈছে দুইৰ নিজামান আৰু স্থানমানৰ পাৰ্থক্য লিখা প্ৰথমতে তুমি দুইৰ নিজামান লিখা দুইৰ নিজামান দুইৰ নিজামান মানে কি এইটোৰ মান কিমান হ'ব দুইৰ নিজামানটো দুইয়ে হয় এইটো একেবাৰে যি হয় আৰু দুইৰ স্থানমান দুইৰ স্থানমান দুইৰ স্থানমান কিমান আছে ইয়াতে চোৱা যিটো তোমাৰ সংখ্যা আছে দুইটো ক'ত আছে একক দহক শতক হাজাৰ অজুতত আছে মানে এইটো তোমাৰ আহিব বিছ হাজাৰ মানে এইটো আহিব বিছ হাজাৰ এইটো বিছ হাজাৰ আহিল এতিয়া এই দুটাৰ পাৰ্থক্য লিখিব লাগে এইটো পাৰ্থক্য লিখা ত' পাৰ্থক্য লিখিলে তাৰমানে তুমি এইটো এনেকৈ লিখিব পাৰা দুইটো লিখিবা আৰু শেষত তুমি চাৰিটা জিৰ' বঢ়াই দিবা যিহেতু তোমাৰ চাৰিটা অংক আছে ইয়াতে তুমি এনেকৈ লিখিব পাৰা ত' এইটো পাৰ্থক্য কিমান আহিব এইটো আহিব তোমাৰ বিছ হাজাৰ মাইনাছ দুই তো বিছ হাজাৰৰ পৰা দুই মাইনাছ কৰা এতিয়া লিখা তুমি বিছ হাজাৰ আৰু ইফালৰ পৰা তুমি মাইনাছ কৰিব লাগে দুই তো ইফালে জিৰ'টো নাযায় তো এইফালে এক ধাৰ কৰে দহ হ'ল দহৰ পৰা যদি দুই যায় কিমান থাকে আঠ থাকে ইফালে ৰ'ল ন ইফালে ওৰল ন ইফালে উৰুল ন আৰু এটা থাকিল এক তেতিয়া আহিব তোমাৰ ওৱান ত্ৰিপল নাইন এইট এইটো হ'ল ইয়াতে আনচাৰ ইয়াৰে পিছত তিনি নম্বৰটো চা তিনি নম্বৰ কোনটো অংকৰ নিজা মান আৰু স্থানমান একেই হ'ব এতিয়া কোনটো অংকৰ নিজা মান ইয়াতে চ এইটো নাইন আছে নাইনৰ নিজা মান কি নাইন হয় আৰু স্থান মান একেই হ'ব স্থান মান কি এইটো নাইন আছে তো সেইটো তোমাৰ অংকৰ মানটো নাইনে হয় আৰু তোমাৰ স্থান মান সেইটো এককৰ ঘৰত আছে তো এককৰ ঘৰত থাকিলে তোমাৰ সেইটোৱে হয় তো ইয়াৰে যিটো অংক হ'ব সেই অংকটো কি হ'ব তো অংকটো হ'ব অংকটো হ'ব নাইন যিহেতু তোমাৰ ইয়াতে নাইনটো তোমাৰ এককৰ স্থানত আছে তো এককৰ স্থানত থাকিলে এককে হ'ব মানে ন একক মানে ন হ'ব আৰু ইয়াৰ যিটো নিজা মান সেইটো নয়ে হয় ইয়াৰে পিছত চোৱা পাঁচ নম্বৰ চোৱা পাঁচ নম্বৰত কি কৈছে পাঁচ নম্বৰ প্ৰশ্নটো চোৱা যদি এটা সংখ্যা এটা অংক এবাৰহে ব্যৱহাৰ কৰিব পাৰি তেন্তে টু থ্ৰী ছিক্স অংক তিনিটাৰ সহায়ত গঠন কৰিব পৰা তিনিটা অংক বিশিষ্ট সংখ্যা আটাইবোৰ লিখা একেবাৰে ইজি হয় এইটো তোমাৰ টু থ্ৰী ছিক্স ব্যৱহাৰ কৰি তুমি সৰ্বোচ্চ কেইটা সংখ্যা লিখিব পাৰা যাতে তোমাৰ সংখ্যাবোৰ বাৰে বাৰে নাহে উদাহৰণ হিচাপে চোৱা টু থ্ৰী ছিক্সেৰে প্ৰথম যিটো সংখ্যা লিখিব পাৰিম সেইটো হ'ব কি এইটো দুশ ছয়ত্ৰিছ হ'ব এইটো এটা সংখ্যা হ'ব তাৰপিছত তুমি এইটো আগুৱাই আনা মানে টু ছিক্স থ্ৰী এটা হ'ব তাৰপিছত তুমি এতিয়া দুয়োটা ওলটাই দিয়া মানে এইটো তুমি কি লিখিব পাৰা থ্ৰী টু ছিক্স লিখিব পাৰা তাৰপিছত লিখিব পাৰা থ্ৰী ছিক্স টু তাৰপিছত লিখিব পাৰা ছিক্স টু থ্ৰী তাৰপিছত লিখিব পাৰা ছিক্স থ্ৰী টু এইকেইটা তুমি লিখিব পাৰা ত' ট'টেল কেইটা হ'ল ইয়াতে এক দুই তিনি চাৰি পাঁচ ছয় ত' আমি ছয়টা অংক লিখিব পাৰোঁ বা ছয়টা সংখ্যা লিখিব পাৰোঁ য'ত ইয়াতে চাওক কোনো এটা সংখ্যা কিন্তু পুনৰাবৃত্তি হোৱা নাই বা বাৰে বাৰে লিখা নাই তো এইটো হৈছে ইয়াৰে আনচাৰ দুই নম্বৰ চোৱা দুই নম্বৰত কি গৈছে জিৰ' ফ'ৰ চেভেন অংক তিনিটাৰ সহায়ত লিখিব পৰা তিনিটা অংক বিশিষ্ট সংখ্যা আটাইবোৰ লিখা এতে কিন্তু স্যার দিছে অংক তিনটা দিছে এটা জিরো ফোর আর সেভেন অঙ্ক মানে তো জানাই তোমালে জিরোরপা নাইন লে যা তোমার এই দহটা চিহ্ন আছে সেইগুলাকে অংক বলে কুয়া হয় তো আছে জিরো ফোর সেভেন এইবু তুমি কি কি লিখবা তো তুমি জিরোটি তো তোমার সংখ্যার আগত থাকলে কোনো ভ্যালু না থাকে গতি তুমি জিরোটুকু সংখ্যা আগত দিব তো এতে তুমি লিখবা ফোর জিরো সেভেন এই এটা হব তার তোমার ফোর সেভেন জিরো তাৰপিছত তুমি আকৌ এইটো ওলটাই দিয়া ত' ফ' চেভেন জিৰ' ফ'ৰ লিখিব পাৰা আৰু তুমি লিখিব পাৰা কি ছেভেন ফ'ৰ্টি ত' এইকেইটা তুমি সংখ্যা লিখিব পাৰা য'ত তোমাৰ অংক থাকিব জিৰ' ফ'ৰ আৰু চেভেন থাকিব তাৰে পিছত চোৱা ছয়ৰ এক নম্বৰটো মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক কৈছিলোঁ যে তোমালোকৰ পি ডি এফ পাই যাবা ত' তোমালোকে ছেভেন ডাবল জিৰ' টু এইট টু ফ'ৰ ছিক্স ছেভেন থ্ৰী এই নম্বৰত হোৱাটছআপ কৰিবা মই তোমালোকক পি ডি এফ ফাইল প্ৰভাইড কৰিম যদি পি ডি এফ ফাইল লাগে আৰু ক্লাছ ছিক্সৰ পৰা একেবাৰে ক্লাছ টেনলৈকে ছাইন্স আৰু মেথছৰ সকলো ধৰণৰ প্ৰশ্নৰ এন্সাৰ পাবলৈ মোৰ ইউটিউব চেনেল এইচ আৰ এডুকেচনেল এপ ছাবস্ক্ৰাইব কৰা আৰু তোমাৰ বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিবা ছয় নম্বৰ ছয়ৰ এক নম্বৰ প্ৰশ্নটো কি কৈছে চাৰিটা অংক বিশিষ্ট এটা অংকৰ সংখ্যাৰ দশকৰ স্থানৰ অংকটো তিনি হাজাৰ স্থানৰ অংকটো দশকৰ স্থানৰ অংকটোৰ সমান এককৰ স্থানৰ অংকটো দশকৰ স্থানৰ অংকটোৰ দুগুণ শত শতকৰ স্থানৰ অংকটোৰ নিজামান আৰু স্থানমান একে তেতিয়াহ'লে সংখ্যাটো কি হ'ব ইমান পাজল লগা কিন্তু ইমান পাজল লগাও নহয় এইটো একেবাৰে ইজি কেনেকৈ ইজি হ'ব তুমি ইফালে চা প্ৰথমতে তুমি এটা কাম কৰিবা এইটো লিখি ল'বা এইটো চা প্ৰথমতে কি লিখা এইটো লিখা একক তাৰপিছত লিখা কি দহক তাৰপিছত লিখা কি শত আৰু তাৰপিছত লিখা কি হাজাৰ বুজি পালা এনেকৈ লিখি লোৱা এতিয়া আমি একো নকৰোঁ কেৱল এই প্ৰশ্নত যিবোৰ কৈছে আমি ইয়াতে কেৱল পোট কৰিম একেবাৰে ইজিলি পোট কৰিব পাৰিম চাবা কেনেকৈ পোট কৰোঁ ইয়াতে প্ৰথমতে আছে এককৰ অংকটো এককৰ অংকটোৰ কথা ইয়াতে প্ৰশ্নটোত কৈছে কি চোৱা ইয়াতে অংকবিশিষ্ট সংখ্যাৰ দশকৰ স্থানৰ অংকটো থ্ৰী এতিয়া যিটো দশকৰ স্থান আছে দহকৰ স্থানৰ অংকটো কিমান বুলি কৈছে থ্ৰী বুলি কৈছে তো তুমি থ্ৰী বহাই দিয়া ঠিক আছে হাজাৰ স্থানৰ অংকটো দশকৰ স্থানৰ অংকটোৰ সমান এতিয়া দশকৰ স্থানত কিমান আছে তিনি আছে আৰু হাজাৰৰ ঘৰৰ যিটো অংক সেইটো দশকৰ ঘৰৰ অংকটোত কি বুলি কৈছে সমান বুলি কৈছে তো হাজাৰৰ ঘৰৰ অংকটো কিমান আহিব থ্ৰী আহিব বুজি পালানে নাই আৰু এককৰ স্থানৰ অংকটো দশকৰ স্থানৰ অংকটোৰ দুগুণ তো এটা চোৱা দশকৰ স্থানৰ অংক কিমান আছে দুগুণ আছে আৰু এককৰ স্থানৰ যিটো অংক আছে সেইটো দহকৰ স্থানৰ কেইগুণ বুলি কৈছে দুই গুণ দশকৰ ঘৰত কিমান আছে তিনি আছে তো তিনিৰ দুই গুণ কিমান ছয় ত' তিনি দুই গুণ ছয় হৈ গ'ল এইটো এতিয়া শতকৰ ঘৰতটো বাকী আছে ছ শতকৰ স্থানৰ অংকটো নিজা মান আৰু স্থানমান একে এতিয়া নিজা মান আৰু স্থানমান একে কাৰ থাকে সেইটো হৈছে যে লাডু এতিয়া নিজা মান আৰু স্থান মান এইটো জীৱন ভৰাই একে থাকে তো আমাৰ সংখ্যাটো আমি কিমান পালোঁ থ্ৰী জিৰ' থ্ৰী ছিক্স ডেৰফ'ল এইটো তোমাৰ সংখ্যাটো কি হ'ব থ্ৰী জিৰ' থ্ৰী ছিক্স এইটো হ'ল ইয়াৰে আনচাৰ বুজি পালা যদি ভাল লাগিছে এটা লাইক কৰি দোৱা ইয়াৰে পিছত আজিৰ কাৰণে একেবাৰে শেষৰ প্ৰশ্ন আৰু তোমালোকে ক্লাছ ছিক্সৰ পৰা টেনলৈকে ছায়েন্স আৰু মেথছৰ সকলো ধৰণৰ প্ৰশ্নৰ এন্সাৰ এনেকুৱা সহজ পদ্ধতিত পাই যাবা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা তোমার বন্ধু বান্ধবীর সুতরাং শেয়ার করা স দুই নম্বর প্রশ্ন কি কৈছে এটু ছয়ের দুই নম্বর হয় তিনিটা অঙ্ক বিশিষ্ট এটা সংখ্যার এককর স্থানের অংকটো দহকৰ স্থানের অঙ্কটোর দুগুণ আর দহকৰ স্থানের অংকটো শতকর স্থানের অঙ্কটোর দুগুণ এনেকা সংখ্যা কিমানটা থাকিব পাৰে আৰু কি কি একবারে ইজি হয় ছয়ের এক নম্বর যে করল ঠিক তেদরে আমি কৰিব পড়ে প্রথমতে তুমি লিখি লোয়া এতে প্রথমতে লিখা এফে একক তাৰপিছত লিখা দশক তাৰপিছত লিখা শতক যিহেতু ইয়াতে সৰ্বোচ্চ সংখ্যা বা সৰ্বোচ্চ অংক শতক বুলি কৈছে গতিকে আমাৰ আগৰখিনি লিখা দৰকাৰ নাই ইয়াৰ পিছত তিনি টংকৰ কথা কৈছে তো একক দহ শতক তিনি টংক আহি গ'ল সেইটো এটা সংখ্যা এককৰ স্থানৰ অংকটো দশকৰ স্থানৰ অংকটোৰ দুগুণ তাৰমানে ইয়াতে এককৰ ঘৰত যিটো সংখ্যা থাকিব সেই সংখ্যাটো ইয়াতে দশকৰ ঘৰৰ অংকটোৰ কেইগুণ হ'ব দুই গুণ হ'ব লাগিব আৰু যিটো তোমাৰ দশকৰ ঘৰৰ অংকটো শতকৰ স্থানৰ অংকটো দুগুণ হ'ব লাগিব মানে ইয়াতে যিটো তোমাৰ দশকৰ ঘৰৰ যিটো অংক আছে সেইটো শতকৰ ঘৰৰো কিন্তু দুই গুণ হ'ব লাগিব বুজি পাইছানে মানে তোমাৰ এককৰ ঘৰৰ অংকটো দশকৰ ঘৰৰ দুই গুণ হ'ব আকৌ তোমাৰ শতকৰ ঘৰৰ যিটো অংক আছে সেই অংকটোৰ দুই গুণ হ'ব দশকৰ ঘৰৰ অংকটো মানে তুমি ইয়াতে তোমাৰ যদি দশকৰ ঘৰৰ অংকটো শতকৰ ঘৰৰ অংকটো তুমি এক ধৰা মানে এক তেতিয়াহ'লে তোমাৰ এই দশকৰ ঘৰৰ যিটো অংক আহিব সেইটো কিন্তু শতকৰ ঘৰৰ অংকৰ দুই গুণ লাগিব মানে একৰ দুইগুণ কিমান দুই বুজি পালা এতিয়া চোৱা এই যিটো এককৰ ঘৰৰ যিটো অংক আহিব সেইটো কিন্তু দশকৰ ঘৰৰো দুই গুণ হ'ব লাগিব মানে এইটো কিমান আহিব চাৰি মানে এইটো প্ৰথম সংখ্যাটো পালোঁ কিমান একক এইটো একক দহক শতক মানে এশ চৌব্বিছ এইটো এটা পালোঁ আকৌ চোৱা আকৌ তুমি লিখা ইফালে একক দহক আৰু এইফালে লিখা শতক ইয়াতে কৈছেনে যে কিমানটা অংক থাকিব পাৰে আমি চাওঁ আৰু কিমানটা আছে কোনটো কোনটোৰ লগত মিলে সেইকেইটাও চাওঁ আমি ইয়াতে চোৱা যিটো প্ৰশ্ন কৈছিল আমাৰ সেই প্ৰশ্নমতেই আমি চাম ইয়াতে কৈছে যে তোমাৰ এককৰ স্থানৰ অংকটো দহকৰ স্থানৰ অংকটোৰ দুগুণ তো এককৰ স্থানত তোমাৰ যিটো সংখ্যা আহিব এইটো দহকৰ স্থানৰ দুইগুণ হ'ব লাগিব তো ইয়াতে তুমি কি কৰা এইবাৰ তুমি চাৰি লিখা তো চাৰিৰ দ্বিগুণ কিমান আঠ হয় এতিয়া তুমি যিটো দশকৰ ঘৰৰ অংক আছে সেইটো কিন্তু শতকৰ ঘৰৰ অংকৰ দুই গুণ হ'ব লাগিব শতকৰ ঘৰৰ অংকৰ দুই গুণ মানে কি তোমাৰ এতিয়া তাৰমানে কোনটোৰ দুই গুণ তোমাৰ চাৰি হয় দুইৰ দুই গুণ চাৰি বুজি পালা মানে শতকৰ ঘৰৰ অংকটো দশকৰ ঘৰৰ মানে দুই গুণ আৰু দহ যিটো এককৰ ঘৰৰ অংক আছে সেইটো দশকৰ ঘৰৰ দুই গুণ হয় মানে এইটো দুইৰ এক গুণ দুই দুই দুগুণ চাৰি আৰু চাৰি দুগুণে আঠ তো ইয়াৰে পিছত আৰু এনেকুৱা সংখ্যা আছে নেকি এনেকুৱা সংখ্যা নাই তুমি যদি তিনি কোৱা তিনি দুইগুণা ছয় আৰু তোমাৰ ছয় দুই গুণা কিমান হ'ব বাৰ হৈ যাব তেতিয়াহ'লে তোমাৰ চাৰিটা অংক বিশিষ্ট হ'ব তো সেইটোতো আমি লিখিব নোৱাৰি তো এইটো আমাৰ আৰু সংখ্যা এনেকুৱা কোনো নাই তো ডি আৰ তোমাৰ এনেকুৱা সংখ্যা আমি কেইটা পালোঁ মাত্ৰ দুটা পালোঁ এনেকুৱা সংখ্যা কেইটা থাকিব পাৰে এনেকুৱা সংখ্যা এইটো দুটা থাকিব পাৰে কেইটা থাকিব পাৰে দুটা সংখ্যা থাকিব পাৰে আৰু সংখ্যা দুটা কি কি হ'ব সংখ্যা দুটা হ'ল তোমাৰ এক নম্বৰত তোমাৰ আহিব এশ চৌব্বিছ আৰু দুই নম্বৰত আহিব তোমাৰ দুইশ আঠচল্লিছ এইটো হৈছে এন্সাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ কাৰণে এইখিনিয়ে আকৌ লগ পাম বেলেগ এটা চেপ্তাৰৰ কুৱেশ্যনৰ এন্সাৰ লয় আজিৰ কাৰণে এইখিনিয়ে ধন্যবাদ